welcome to my first vlog video. মোৰ প্ৰথম ভিডিও তো আপোনালোকে এনজয় কৰক শিলং মেঘালয়ৰ পৰা। Hi, good morning guys. আমি আছো আজি চেৰাপুঞ্জী। আজি আমাৰ মেঘালয় ট্ৰিপৰ ফাৰ্ষ্ট ডে। আমাৰ কালি এটা হোম ষ্টে কৰিলোঁ, তাৰপৰা বাহিৰৰ ভিউ চাওক। So guys, আমি এটা ৰেডি হৈ গ'লোঁ। আজি আমাৰ চেৰাপুঞ্জী ফাৰ্ষ্ট ডে। আমাৰ বাইক চাইক ৰেডি হৈ গ'ল। আমাৰ বন্ধু ৰেডি হৈ গ'লা। তেওঁ বাইক লৈ আজি আমি চিধা যাম ৱাটাৰফল চাবলৈ। हम चले बहारों में गुनगुनाती राहों में धड़कने भी तेज है अब क्या करें। আমি এতিয়া আহি পালোঁ আপোনাৰ ৱেষ্ট চাউদাং ৱাটাৰফল। তো বলক আমি ৱাটাৰফললৈ যাওঁ। আমি এতিয়া গৈ আছোঁ ৱাটাৰফলৰ ফালে, বাট ৰাস্তাত কোনো মানুহ দুনুহ নাই, আমি দুজন অকলে। আহি পালোঁ ৱাটাৰফল। এইটো বৰ ধুনীয়া ৱাটাৰফল, বৰ ধুনীয়া ৱাটাৰফল, ভাল লাগিছে। ফাইনেলি ৱেষ্ট চাউদাং ৱাটাৰফল চাই হৈ গ'ল, কিন্তু বম ট্ৰেকিং কৰিব লগা হ'ল। আমি এতিয়া চেৰাপুঞ্জীৰ গোটেইখিনি ৱাটাৰফলখিনি চালোঁ। এতিয়া আমি চিধা ওলাই যাম লাইটলুমলৈ। ইয়ে ব'লা, বেগ চেগ চব পেকিং কৰি হৈ গ'ল, তেওঁ যাওঁ আৰু। তো আমি চেৰাপুঞ্জীৰ পৰা ওলাই পেলাই আমি চিধা গৈ আছিলোঁ লাইটলুমৰ পিনে, বাট ৰাস্তাতে এটা ধুনীয়া ৱাটাৰফল এটা দেখিলোঁ, সৰু এনেকৈ জুৰি এনেকৈ ওপৰলৈ উঠি গৈ সেইয়া ৱাটাৰফলটো। কেমেৰাত চাগে জুম হোৱা নাই। তো তাতে গা পা ধুই পেলাই লাঞ্চ কৰি পেলাই আমি চিধা গুচি যাম লাইটলুমলৈ। ভাবিছিলোঁ দুই ভায়ে মিলি চেৰাপুঞ্জীৰ পৰা চিধা যাম লাইটলুম। ভাবিলোঁ এই নদীতে গা পা ধুই পেলাই গুচি যাম বুলি, কিন্তু নদীত নামি প্ৰকৃতিয়ে ছাৰপ্ৰাইজ দিছিলে আমাক। চক, কি ধুনীয়া পৰিৱেশ, কি ধুনীয়া ৱাটাৰফল। এনেকুৱা লাগিছে থাইলেণ্ডৰ ৱাটাৰফল নেকি, তেনেকুৱা লাগিছে। হৈ গ'ল, এতিয়া আমি যাওঁ চিধা লাইটলুম। বহুত ধুনীয়া প্লেচ। এটা প্লেচটো বাই বাই ক'বলৈ মন লগা নাই, বাট যাব লাগে আমি। ব'লা। चल रही हूँ तू जिंदा हो जोगी नचले रंग रचले। ফাইনেলি আহি পালোঁ লাইটলুম। লাইটলুমৰ ভিউজ চাওক। ভাই চাওক, সঁচাকৈ মেঘৰ দেশ মেঘালয়, চাৰিওফালে মেঘে মেঘ। मतलबी हो जा जरा मतलबी, दुनिया की सुनता है क्यों, खुद की भी सुन ले कभी। मतलबी हो जा जरा मतलबी, दुनिया की सुनता है क्यों, खुद की भी सुन ले कभी। कुछ बात गलत ही हो जाए, कुछ देर ये दिल भी खो जाए, बेफिक्र धड़कने इस तरह से चले। আমি আছোঁ বৰ্তমান পুলিচ বজাৰ। পুলিচ বজাৰ ইয়াত গোটেই দিনটো ফুৰি চবফালে ফুৰি পেলাই এতিয়া পুলিচ বজাৰ আহি পাইছোঁ। আৰু ইয়াত এটা বস্তুৱে ভাল লাগিলে, এনেকৈ চফা কৰি থাকে এনি টাইম। চব ৰাস্তা চব নিট এণ্ড ক্লিন, গোটেইটো এনেকৈ টাইমৰ মূৰে মূৰে চফা কৰি থাকে। এতিয়া হোটেললৈ যাওঁ, হোটেললৈ গৈ পেলাই আজিৰ দিনটো ফাৰ্ষ্ট ডে শ্বিলঙৰ শেষ।